মগু দাইল মই তিয়াই থৈছিলোঁ, তিয়াই টুকি থৈছোঁ। আৰু মগু দাইলৰ বৰা বনাবৰ কাৰণে মই ইয়াত লৈছোঁ, এয়া দেখিছে 2 খিলামান ভেদাইলতা লৈছোঁ, আৰু এইফালে আছে নৰসিংহৰ পাত কেইখিলামান, পিঁয়াজ এটুকুৰা অলপ মিহি মিহিকৈ কাটি ল'ম, আদা নহৰু আৰু জলকীয়া। আদা নহৰুখিনি মই থেতেলিয়াই ল'ম, মিক্সিত দি নিদিওঁ। জলকীয়া মানে ভেদাইলতা আৰু নৰসিংহ পাত মই হেৰিয়ৰ লগতে মগু দাইলখিনিৰ লগতে মিক্সিত পেষ্ট বনাই ল'ম। নৰসিংহ পাত আৰু ভেদাইলতা দিলে খাবলৈ খুব সোৱাদ হয়, আৰু অলপ হোৱা হ'লে ভালেই আছিলে, কিন্তু মই নাপালোঁ, একদম কম পৰিমাণেহে পালোঁ, সেইকাৰণে এইকেইখিনিকে মিলাই দিছোঁ। তো মগুখিনি মই মিক্সিত ভৰাই ল'ম, আৰু লগতে নৰসিংহ আৰু ভেদাইলতা কেইখিলাও দি দিম, জলকীয়া কেইটাও লগতে দি দিম, আৰু ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম। নিমখ দি দিছোঁ জোখমতে। এতিয়া মই মিক্সি ষ্টাৰ্ট কৰি দিছোঁ, বেছি সময় নালাগে, সোনকালে হৈ যাব, কিয়নো তিয়াই থৈছিলোঁ মগুকেইটা। আৰু এতিয়া মই মিক্সিৰ পৰা এটা বাতিত পেষ্টখিনি উলিয়াই ল'ম। বহুত ধুনীয়া পেষ্ট হৈ গৈছে। এয়া চাওক, আৰু এতিয়া মই পিচি ৰখা আদা নহৰুখিনি দি দিম, আৰু লগতে পিঁয়াজডোখৰ মিহি মিহিকৈ কুটি ল'ম। মিহি মিহিকৈ কুটি দিলে বেছি ভাল লাগে, গতিকে মিহি মিহিকৈ কুটি লৈছোঁ, আৰু গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া মোৰ পিঁয়াজ কুটি হৈ গ'ল, আৰু এতিয়া মই গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম। আৰু এইফালে কেৰাহী পাতি দিছোঁ গেছত, কেৰাহীত তেল দি দিছোঁ, তেল গৰম হৈ গৈছে অলৰেডি। এতিয়া মই এটা এটাকৈ বৰা দি যাম, দি এচামুচকৈ দি চামুচখনে অলপ চেপেটা কৰি দিব লাগে, আৰু লাহে লাহে কম জুইত একেবাৰে ল' ফ্লেমত ভাজিব লাগে, নহ'লে কি হয় সোনকালে ক'লা পৰি যাব আৰু দেই যাব। গতিকে কম জুইত ভাজিলে লাহে লাহে ৰঙা পৰি আহিব, আৰু মাছটো সিজিব আৰু টান হৈ যাব, একদম মুৰমুৰীয়া হ'ব খাবৰ কাৰণে। খাই সঁচাকৈ খুবেই ভাল লাগে। আমাৰ তিনিওজনৰে ফেভৰেট হয়, মোৰ হাজবেণ্ডৰ আৰু বেটাৰ। গতিকে মই প্ৰায় মাজে মাজে বনাই থাকোঁ, কিন্তু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। যদি আপোনালোকে খাইছেতো খাইছে, যদি নাই খোৱা নিশ্চয় এবাৰ বনাই খাই চাব, বহুত ভাল লাগে। আৰু এতিয়া একদম মুচমুচীয়া হৈ গৈছে, আৰু দুবাৰমান এনেদৰে লৰাই দিম, লৰাই ইলত পালত কৰি দিম, তাৰপিছতে আৰু খাবৰ কাৰণে ৰেডি হৈ যাব। আৰু মই হেঁচি চাইছোঁ, প্ৰায় হৈ গৈছে, টান টান হৈ গৈছে। গতিকে এতিয়া মই কেৰাহীৰ পৰা নমাই থ'ম, আৰু বাকী বৰাকেইটাৰো এনেদৰে এটা এটাকৈ ভাজি ল'ম। আৰু গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব।